পৰ্যায়বৃত্ত তালিকাত ধাতুসমূহ। ধাতু বা অধাতুসমূহৰ বিষয়ে ভালদৰে জানিবৰ বাবে আমি আধুনিক পৰ্যায়বৃত্ত তালিকাখন জনাটো অতিকে প্ৰয়োজন। পৰ্যায়বৃত্ত তালিকাত মৌলসমূহক সিহঁতৰ ধৰ্ম অনুসৰি কিছুমান বৰ্গ আৰু পৰ্যায়ত সজাই ৰখা হৈছে। হাইড্ৰজেনক বাদ দি পৰ্যায়বৃত্ত তালিকাৰ প্ৰথম বৰ্গৰ এই মৌলসমূহক ক্ষাৰ ধাতু বুলি কোৱা হয়, কিয়নো এই ধাতুসমূহে পানীৰ লগত বিক্ৰিয়া কৰি তীব্ৰ ক্ষাৰৰ সৃষ্টি কৰে। পৰ্যায়বৃত্ত তালিকাৰ দ্বিতীয় বৰ্গৰ মৌলসমূহক ক্ষাৰ মৃত্তিকা ধাতু বুলি কোৱা হয়, কাৰণ এই মৌলসমূহৰ অক্সাইডবোৰ পানীত দ্ৰৱণীয় আৰু পৃথিৱীৰ বক্ষত সহজে পোৱা যায়। তৃতীয় বৰ্গৰ পৰা একাদশতম বৰ্গৰ মৌলসমূহক সংক্ৰমণশীল ধাতু বুলি কোৱা হয়। এই মৌলসমূহে ৰঙীন আৰু আকৰ্ষণীয় যৌগ গঠন কৰে। ধাতু আৰু অধাতুসমূহৰ ঠিক মাজতেই থকা এই মৌলবোৰক ধাতুকল্প বোলে। এই মৌলসমূহে ধাতু আৰু অধাতু দুয়োটাৰে ধৰ্ম দেখুৱায়। চৈধ্য বৰ্গৰ পৰা সোতৰ বৰ্গৰ এইকেইটা মৌলক অধাতু বুলি কোৱা হয়। ইয়াৰে সোতৰ নম্বৰ বৰ্গৰ মৌলসমূহক আৰু এটা নামেৰে জনা যায়, সেইটো হ'ল হেলোজেন। অধাতুসমূহৰ গাতে লাগি থকা ওঠৰ বৰ্গত থকা মৌলসমূহ হৈছে সম্ভ্ৰান্ত গেছ। ইহঁতে কোনো অন্য মৌলৰ লগত বিক্ৰিয়া নকৰে, কাৰণ ইয়াৰ বহিঃকক্ষটো ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকে। পৰ্যায়বৃত্ত তালিকাৰ একেবাৰে তললৈ মৌলৰ দুটা পৃথক শাৰী মন কৰিছা নিশ্চয়। এই শাৰী দুটাৰ প্ৰথমটো শাৰীত মৌলসমূহক লেন্থেনাইড আৰু দ্বিতীয় শাৰীৰ মৌলসমূহক এক্টিনাইড বুলি কোৱা হয়। এয়াই আছিল পৰ্যায়বৃত্ত তালিকাৰ লগত তোমালোকৰ এক চমু চিনাকি। এতিয়া পৰ্যায়বৃত্ত তালিকাৰ কেৱল মাত্ৰ ধাতুসমূহলৈ মন কৰা। এই ধাতুসমূহৰে কিছুমান ধাতু অতিশয় সক্ৰিয় ধাতু, কিছুমান অতিশয় কম সক্ৰিয় আৰু কিছুমান মধ্যম সক্ৰিয় ধাতু হিচাপে গণ্য কৰা হয়। পৰ্যায়বৃত্ত তালিকাত বিভিন্ন মৌলৰ অৱস্থান সম্পৰ্কে কিছু কথা আয়ত্ত কৰিব পাৰিলা নিশ্চয়। ইয়াৰ পৰৱৰ্তী সমলটোত ধাতুসমূহৰ ভৌতিক আৰু ৰাসায়নিক ধৰ্মৰ বিষয়ে আমি আলোচনা কৰিম হওক।